হেল্ল' ফ্ৰেণ্ড, আপোনাৰ হাতত যে এটা ৰিয়েলমিৰ ফোন আছে বা আপুনি ৰিয়েলমি ব্ৰেণ্ডটোক ভাল পায় তেনেহ'লে ভিডিঅ'টো আপোনাৰ কাৰণে, কিয়নো আজি ভাৰতত প্ৰথমবাৰৰ বাবে ৰিয়েলমিয়ে লঞ্চ কৰিলে দুটাকৈ টিভি। আৰু সেই টিভি দুটাত আপোনালোকে কি ফেচিলিটি পাব, কিমান দাম হ'ব, সকলোখিনি কথা এই ভিডিঅ'টোত মই ক'বলৈ চেষ্টা কৰিম। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে লাল বটনত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব। বাকী কোম্পানীবোৰে যেনেদৰে এটাৰ পিছত এটা প্ৰডাক্ট লঞ্চ কৰি আছে তেনেদৰে ৰিয়েলমিও এটাৰ পিছত এটা প্ৰডাক্ট লঞ্চ কৰিব আৰম্ভ কৰি দিলে। আজি ফাইনেলি ভাৰতত ৰিয়েলমিয়ে লঞ্চ কৰিলে দুটাকৈ নতুন টিভি, আৰু সিহঁতৰ আজি প্ৰথমবাৰৰ কাৰণে ৰিয়েলমিয়ে টিভি লঞ্চ কৰিলে ভাৰতত। আৰু এই টিভি দুটাত আপোনালোকে এণ্ড্ৰইড টিভি হ'ব। যদি আপুনি এই টিভি দুটা লয়, এটা পাব আপুনি 32 ইঞ্চিৰ, এটা পাব আপুনি 43 ইঞ্চিৰ, আৰু এই দুয়োটা টিভি এণ্ড্ৰইডৰ অপাৰেটিং চিষ্টেমত চলিব। যেনেদৰে কি বুলি কয়, মোবাইলত আপোনালোকে এণ্ড্ৰইডত সকলোখিনি বস্তু কৰিব পাৰে, ভিডিঅ' চাব পাৰে বা এণ্ড্ৰইডৰ এপছ ল'ব পাৰে, গুগল প্লে ষ্টৰৰ পৰা সকলোখিনি বস্তুৱেই আপোনালোকে টিভিটোতো কৰিব পাৰিব। আৰু এই টিভিটো আপোনালোকে নৰ্মেলো চলাব পাৰিব। যদিও আপোনালোকৰ এটা ডিছ এণ্টিনা কানেকশ্যন আছে তেতিয়াও আপোনালোকে এই টিভিটো চলাব পাৰিব। যদি আপোনালোকে ইণ্টাৰনেট কানেকশ্যন কৰে এই টিভিটোত, আপোনালোকৰ এই টিভিটোত সকলোখিনি বা ইণ্টাৰনেটৰ বা ভিডিঅ' চোৱা বা ইউটিউব চোৱা সকলোখিনি বস্তু ইয়াতো কৰিব পাৰিব। এই টিভিটোত আপোনালোকে পাব 60 হাৰ্জৰ ডিছপ্লে পাব, ব্লুটুথ পাব, ইয়াত আপোনালোকে ৱাইফাই পাব, 24 ৱাটৰ আপোনালোকৰ স্পীকাৰ পাব, আপোনালোকৰ 1 GB ৰেম আৰু 8 GB ষ্ট'ৰেজ পাব। আপোনাৰ মোবাইলটোত যেনেদৰে ৰেম ৰম বা প্ৰচেছৰ আছে তেনেদৰে আপোনালোকৰ এই টিভিটোতো সকলোখিনি বস্তু পাব এণ্ড্ৰইডৰ। আপোনালোকে ইয়াত গুগল প্লে ষ্ট'ৰ পাব। যদি আপোনালোকে ৱাইফাই দ্বাৰা ইণ্টাৰনেট কানেকশ্যন কৰে তেতিয়াহ'লে ইয়াত ইণ্টাৰনেট কৰে আপোনালোকে ইউটিউব বা যিকোনো আপোনালোকে ভিডিঅ' আপোনালোকে ইয়াত চাব পাৰিব। এই টিভিটোৰ বাৰু দাম কিমান হ'ব? যদি আপোনালোকে 32 ইঞ্চি টিভিটো লয় তেতিয়াহ'লে 12,999 টকাত পাব, আৰু যদি আপোনালোকে 43 ইঞ্চি টিভিটো লয় তেতিয়াহ'লে আপোনালোকৰ 21,999 টকাত পাব। এতিয়া কথা হ'ল এই টিভিটোৰ লঞ্চ কেতিয়া হ'ব? আপোনালোকে যদি ফ্লিপকাৰ্ট বা এমাজনৰ পৰা কিনিব বিচাৰে তেতিয়াহ'লে 2 জুনত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব বা তাত এভেইলেবল হ'ব। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক বটন এটা লাইক কৰিব, আৰু আগলৈ যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে বহুমূল্য সময় উলিয়াই মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।